নামটো কি হয় পোহৰৰ প্ৰতিফলন আৰু প্ৰতিসৰণ বুজি পাইছানে সো প্ৰথমতে আমি জানিব লাগিব পোহৰ মানেনো হয় নেকি ঠিক আছে সো প্ৰথমতে আমি কি জানিব লাগিব পোহৰ মানেনো হয় কি ওকে সো ইয়াতে মই সোৱা তোমালোকক এই যিখন মোৰ ব্ল্যাকবোৰ্ড দেখিছা সেই ব্ল্যাকবোৰ্ডত এটা মই টৰ্চ ৰাখিছো সো মই ইয়াতে সোৱা টৰ্চটো এটা আৰু বাদ দিয়া মই তোমালোকক কৈছো যে তোমালোকৰ বাবে মই ইয়াতে ডেফিনেশন এটা লিখি দিছো ঠিক আছে তোমালোকৰ বাবে মই কি কৰিছো ইয়াতে এটা ডেফিনেশন লিখি ৰাখিছো ওকে ইয়াতে এটা মই কি কৰি ৰাখিছো ডেফিনেশন লিখি ৰাখিছো সো ডেফিনেশনটো কিহৰ হয়নো সূত্ৰটো কিহৰ হয়নো সো মই ইয়াতে ডেফিনেশনটো লিখি থৈছো তোমালোকৰ কিহৰ গম পাইছানে ডেফিনেশনটো লিখি থৈছো মই ইয়াত তোমালোকৰ পোহৰ কি পোহৰনো হয়নো কি সেই ডেফিনেশনটো মই ইয়াতে লিখি ৰাখিছো তোমালোকে মোক এতিয়া কোৱা তোমালোকে সেই ডেফিনেশনটো দেখা পাইছা জানো মই যেটো ডেফিনেশন লিখি ৰাখিছো সেই ডেফিনেশনটো দেখা পাইছা জানো তোমালোকে মোক কোৱা নিশ্চয় চাই কোনেও দেখা পোৱা নাই হয়নে কিয় দেখা পোৱা নাই ডেফিনেশনটো কিয় দেখা পোৱা নাই কাৰণ এই ডেফিনেশনটো চাবৰ কাৰণে মই কি কৰিব লাগিব গম পাইছানে এই পোহৰটো বা এই টৰ্চটো অন কৰিব লাগিব যেতিয়া মই এই টৰ্চটো অন কৰিম টৰ্চৰ পৰা এনেকা পোহৰখিনি ওলাই আহিব ইয়ালে বুজি পালা টৰ্চৰ পৰা এনেকা পোহৰখিনি ওলাই আহিব ওলাই আহাৰ পিছত তোমাৰ ইয়াতে যেটো ডেফিনেশন লিখা আছে সেই ডেফিনেশনটোত পৰিব তোমাৰ ইয়াতে যেটো ডেফিনেশন লিখা আছে সেই ডেফিনেশনটোত পৰিব পঢ়াৰ পিছতহে তুমি কি কৰিব পাৰিবা গম পাইছানে পঢ়াৰ পিছতহে তুমি সেই ডেফিনেশনটো এনেদৰে দেখিব পাৰিবা বুজি পালা কেনেকৈ দেখিব পাৰিলা যে সেই টৰ্চটো মই অন কৰাৰ লগে লগে টৰ্চটো অন কৰাৰ লগে লগে মোৰ কি হৈ গল টৰ্চৰ পৰা পোহৰ ওলাই আহিলে সো টৰ্চৰ পৰা পোহৰ ওলাই আহাৰ লগে লগে আমি এই ডেফিনেশনটো দেখা পালো যত আমাৰ লিখা হৈছে কি যে পোহৰ হৈছে এক প্ৰকাৰৰ শক্তি যিয়ে আমাক বস্তু চাবলৈ সহায় কৰে বুজি পালানে সো টৰ্চটো অন কৰাৰ লগে লগে তোমালোকে ডেফিনেশন দেখা পাই গলা সো ডেফিনেশনটো দেখা পোৱাৰ লগে লগে তোমালোকৰ পোহৰ কিনো হয় তাতে গম পাই গলা বুজি পালানে সো পোহৰ কিনো হয় বুলি যদি আমাক খুধে এতিয়া তেনে আমি কি বুলি ক'ব লাগিব যে পোহৰ হৈছে এক প্ৰকাৰৰ শক্তি ঠিক আছে কি হৈছে এক প্ৰকাৰৰ শক্তি যিয়ে আমাক বস্তুবোৰ চাবলৈ সহায় কৰে বুজি পালা যিয়ে আমাক কি কৰে বস্তুবোৰ চাবৰ কাৰণে সহায় কৰে হেইটোই হৈছে আমাৰ বাবে কি পোহৰ বুজি পালা প্ৰথম অৱস্থাত মই টৰ্চটো বন্ধ কৰি ৰাখিছিলো যাৰ বাবে তোমালোকে কি দেখা নাছিল ডেফিনেশনটো দেখা পোৱা নাছিল যেতিয়া মই টৰ্চৰ সুইচটো অন কৰি দিলো সুইচটো মই কি কৰিলো ঠেলি দিলো ওপৰলে অন হৈ গল অন হৈ যোৱাৰ লগে লগে কি সোৱা পোহৰ ওলাই আহিলে পোহৰ ওলাই আহাৰ লগে লগে তোমালোকে ইয়াতে যেটো ডেফিনেশন আছিল সেই ডেফিনেশনটো দেখা পালা হয় সেই ডেফিনেশনটো দেখা পালা সো ডেফিনেশন দেখা পালা কাৰণ কিয় টৰ্চৰ পৰা ওলাই অহা পোহৰখিনি তাত পৰি পেলাই যিখিনি ডেফিনেশনত মই যিখিনি কথা লিখিছিল সেই কথাখিনি আহি পেলাই তোমাৰ চকুত কি হল প্ৰতিফলিত হল তাত পৰিবা তাৰ মানে তোমালোকৰ এই পোহৰ ৰশ্মিটো আহিলে আহি পেলাই এই ডেফিনেশনটোত বা এই সূত্ৰটোত পৰি পেলাই কি কৰিলে সেই যেটো লিখা আছে সেই লিখাৰ পৰা যেটো ৰশ্মি আহি পৰিলে সেই ৰশ্মিটো আহি পেলাই তোমাৰ চকুত সোমাইছে বুজি পালা তোমাৰ চকুত আহি পেলাই সোমাইছে যাৰ বাবে তুমি কি কৰিছা এই ডেফিনেশনটো দেখা পাইছা সো যদি মোক কেতিয়াবা খুদে কোনোবাই যে পোহৰ কি বুলি সো পোহৰ কি বুলি যদি খুদে কেতিয়াবা তেতিয়া মই কি কম যে পোহৰ হৈছে এক প্ৰকাৰৰ শক্তি যি আমাক বস্তুবোৰ চাবলৈ সহায় কৰে যেতিয়া পোহৰ বস্তুটোৰ ওপৰত প্ৰৱেশ কৰে ই সেইবোৰ প্ৰতিফলিত কৰে আৰু যেতিয়া প্ৰতিফলিত পোহৰটোৱে আমাৰ চকুত প্ৰৱেশ কৰে তাৰ পিছত আমি বস্তুবোৰ দেখিছো বুজি পালানে সো তোমালোকে যে এটা বোৰ্ডখন দেখিছা বোৰ্ডত যে এটা ডেফিনেশন আছে বা বোৰ্ডত যে কিছুমান কথা লিখা আছে সেইখিনি তোমালোকে কেনেকৈ দেখা পাইছা গম পাইছানে সেইখিনি দেখা পাইছা তোমালোকে একমাত্ৰ কাৰণ হৈছে দেখা পোৱাৰ এই প্ৰতিফলিত পোহৰটো তোমাৰ চকুত যেহেতু পৰিছে তাৰ বাবে তোমালোকে কি পাইছা সেই ডেফিনেশনখিনি দেখা পাইছা ক্লিয়াৰ হৈছে বুজি পালা সো ইয়াতে সোৱা তোমালোকৰ বাবে মই এটা ডায়াগ্ৰাম ৰাখিছো তো ডায়াগ্ৰামটোত কি কোৱা হৈছে যে এপা গোলাপ ফুল আছে দেখিছা সো গোলাপ ফুলটোত কি হৈছে গোলাপ ফুলটোত সূৰ্যৰ পোহৰ আহি পেলাই পৰিছে পৰাৰ পিছত কি হৈছে গোলাপ ফুলৰ পৰা পোহৰ ৰশ্মিটো প্ৰতিফলিত হৈ পেলাই তোমাৰ চকুত পৰিছে যাৰ বাবে তুমি কি কৰিছা সেই গোলাপ ফুল পা দেখিছা সো ইয়াৰ কাৰণে তোমালোকক মই এটা এক্সাম্পল দিছো ঠিক আছে তোমালোকক মই সুধিছো যে এটো কিমান আঙুলিটো দেখা পাইছা যে কিমান হয় কোৱা ভিক্টৰি নহয় জানো ভিক্টৰি মানে কি দুটা 2 ভি দেখা পাইছো আমি এতিয়া মই যদি তোমালোকক কওঁ এতিয়া তোমালোকে মোক কোৱা ইয়াতে মোৰ কিমানটা আঙুলিত মই কি কৰিছো বেকা কৰি ৰাখিছো কিমানটা আঙুলি মই কি কৰি ৰাখিছো বেকা কৰি ৰাখিছো তোমালোকে মোক এতিয়া কোৱা তোমালোকে কোনবাই ক'ব পাৰিবা নাই সো ইয়াতটো পোহৰ আছে তোমালোকে তো মোক নৰমালি দেখি আছা মোক দেখা নেদেখাকে আছা নেকি তোমালোকে দেখা নাই কাক দেখা নাই কাৰণ
মানে তোমালোকে দেখা নাই অকল এই মোৰ আঙুলিকেইটা যিকেইটা মই কি কৰি ৰাখিছোঁ ভাঁজ কৰি ৰাখিছোঁ সেইকেইটা আঙুলিহে তোমালোকে মোক কি কৰা নাই দেখা পোৱা নাই বাকী মোক দেখিছা বৰ্ডখন দেখিছা বাকী সকলোবোৰ বস্তু দেখি আছে কিন্তু অকল তোমালোকে দেখা নোপোৱা বস্তুটো কোনটো হৈছে যে এইটো বস্তু দেখিছানে অকল এইটো বস্তু তোমালোকে কি কৰা নাই দেখা পোৱা নাই যিটো মোৰ কি কৰি ৰাখিছোঁ আঙুলিটো মই যিটো আঙুলি মই বেণ্ড কৰি ৰাখিছোঁ সেই আঙুলিটো তোমালোকে দেখা পোৱা নাই সেইকাৰণে তোমালোকে কি কৰিব পৰা নাই ক'ব পৰা নাই চ' তোমালোকক যদি কেতিয়াবা কোনোবাই সোধে ঠিক আছে এনেকুৱাকৈ ধৰণৰ সুধিব পাৰে যে কেতিয়াবা তোমালোকক যে আমি বস্তুবোৰ যে দেখোঁ ঠিক আছে বস্তুবোৰ যে দেখোঁ তাত আমাৰ কেনেকৈ আমি বস্তুবোৰ দেখোঁ মানে বস্তুবোৰ যে আমি চাওঁ বা বস্তুবোৰ যে আমি দেখোঁ সেই বস্তুখিনি আমি কেনেকৈনো দেখোঁ তেতিয়া যদি তোমালোকক যদি কোনোবাই তেনেকুৱা ধৰণৰ কুৱেশ্যন কৰে তেতিয়া তোমালোকে উত্তৰ এটাই দিবা যে পোহৰৰ প্ৰতিফলনৰ ফলত বা এনেকৈ ক'ব পৰা যে যেতিয়া বস্তু এটাৰ ওপৰত পোহৰ ৰশ্মি আহি পৰাৰ পিছত যেতিয়া সেই ৰশ্মিটো প্ৰতিফলিত হৈ পেলাই আমাৰ চকুত পৰিব তেতিয়াহে মই বস্তুখিনি দেখা পাম এতিয়া চোৱা মই এটা যিটো এক্সাম্পল দিলোঁ তোমালোকক চ' মই প্ৰথম অৱস্থাত তোমালোকে ভিক্টৰী দেখি আছিলা চবেই চ' এতিয়া মই যেতিয়া আঙুলিটো ঢাকি ৰাখিলোঁ চ' ইয়াৰ পৰা যিটো পোহৰ ইয়াততো পোহৰ পৰি আছে হয় পোহৰ পৰি আছে কিন্তু ইয়াৰ পৰা ওলোৱা প্ৰতিফলিত ৰশ্মিটো তোমালোকৰ চকুত গৈ পেলাই কি কৰা নাই পৰা নাই যেহেতু তোমালোকৰ চকুত গৈ পেলাই পৰা নাই চ' তোমালোকে কি দেখা নাই সেই ভাঁজ লাগি থকা আঙুলিটো দেখা পোৱা নাই বুজি পালা চ' তোমালোকৰ বস্তু এটা দেখিবৰ কাৰণে পোহৰটোতো লাগিবই চ' পোহৰ থকাৰ লগতে তেওঁলোকে কি হ'ব লাগিব সেই যিটো বস্তু চাবলৈ খুজিছা সেই চাব খোজা বস্তুটোৰ প্ৰতিফলিত ৰশ্মিটো আহি পেলাই তোমালোকৰ চকুত পৰিব লাগিব তেতিয়াহে তোমালোকে কি কৰিব পাৰিবা সেই বস্তুখিনি দেখা পাবা ঠিক আছে চ' কেতিয়াবা তোমালোকক এই কুৱেশ্যনটো কোনোবাই সুধিলে তোমালোকে এইটো এনচাৰ দিবা যে যেতিয়া বস্তু এটাৰ ওপৰত পোহৰ আহি পৰি পেলাই সেই বস্তুটোৰ পৰা ওলোৱা প্ৰতিফলিত ৰশ্মি আহি পেলাই আমাৰ চকুত যেতিয়া পৰিব তেতিয়া আমি কি কৰিব পাৰোঁ কোনো এটা বস্তু আমি দেখা পাব পাৰোঁ ঠিক আছে চ' নেক্সট পইণ্টটো তোমালোকৰ ইয়াতে হৈ গ'ল যে পোহৰ এটা সৰল ৰেখাৰে গতি কৰে চ' যেতিয়া তোমালোকে অকণমান ডাঙৰ হ'বা যেতিয়া তোমালোকে অকণমান আপগ্ৰেড হ'বা যেতিয়া তোমালোকক 11-12 বা ডিগ্ৰী লেভেলত পঢ়িব আহিবা তেতিয়া তোমালোকে এই কথাটো ঠিক আছে এই কথাটো অলপমান বেলেগ ধৰণেও পঢ়িব পাবা কিন্তু এতিয়া তোমালোকৰ 9-10 লেভেলৰ কাৰণে পোহৰ এটা সৰল ৰেখাৰে যে গতি কৰে সেইটোৱে এতিয়া তোমালোকৰ বাবে সত্য কথা কিন্তু যেতিয়া তোমালোকৰ অকণমান আপগ্ৰেড হ'ব যেতিয়া তোমালোকে ডাঙৰ ক্লাছত পাবাগে তেতিয়া গম পাবা যে পোহৰ কেৱল সৰল ৰেখাৰে গতি নকৰে ইয়াৰ বিভিন্ন ধৰণৰ কথা আছে ঠিক আছে চ' সেইখিনি কথা তোমালোকে যেতিয়া 11-12ত পাবা তেতিয়া তোমালোকে ভালদৰে পঢ়িব পাৰিবা তাতকৈও বেছি ভালকৈ পঢ়িব পাৰিবা যেতিয়া তোমালোকে ফিজিক্সত মেজৰ লৈ পঢ়িবা ঠিক আছে চ' সেইখিনি কথা তোমালোকে পিছত পঢ়িবা এতিয়া খালি তোমালোকে এটা কথাই জানি থোৱা যে পোহৰে কি কৰে পোহৰ এটা সৰল ৰেখাৰে কি কৰে গতি কৰে ঠিক আছে চ' এইখিনিলৈকে চাগে নিশ্চয় সকলোৱে ক্লিয়াৰ হৈছে কাৰোবাৰ কিবা বুজি নোপোৱাকৈ আছা নেকি এইখিনিলৈকে মোক জনাই দিবা যদি কিবা কোনোবাই বুজি নোপোৱাকৈ এইখিনিলৈকে আছা ঠিক আছে এতিয়া চাওঁ আমাৰ নেক্সট কি আছে চ' নেক্সট আহিলে আমাৰ স্বচ্ছ মাধ্যম আৰু অস্বচ্ছ মাধ্যম চ' স্বচ্ছ মাধ্যম আৰু অস্বচ্ছ মাধ্যম এইটো তোমালোকে জানাই বেছি ইমান ডাঙৰ কথা নহয় চ' ইয়াতে চোৱা মোৰ হাতত পানী বটল এটাকে মই এক্সাম্পল দি লৈছোঁ চ' ইয়াৰ পিছফালে মই চোৱা পেনটো ৰাখিছোঁ দেখা পাইছানে সকলোৱে দেখা পাইছা পেনটো দেখিছানে চোৱা দেখিছা হয় কিন্তু এতিয়া চোৱা মই এতিয়া হাতখন ৰাখিছোঁ হাতৰ পিছফালে মই এটা ধৰা আঙুলি কেইটামান লুকাই ৰাখিছোঁ কেইটা আঙুলি লুকাই ৰাখিছোঁ তোমালোকে ক'ব পাৰিবানে বা আঙুলি কেইটামান মই কি কৰিছোঁ টেঙৰ ল'ৰা ছোৱালীকেইটাই কৈ দিব পাৰিব এনেকৈ দিয়াৰ লগে লগে তেওঁলোকে গমেই পাইছে যে 3টা আঙুলি মই লুকাই ৰাখিছোঁ বাকী 2টা মোৰ বাহিৰতে ওলাই আছে চ' মই সেইকাৰণে অকণ কি কৰিম ইয়াতে তোমালোকক এটা কাম কৰিম ৰ'বা চ' তোমালোকৰ বাবে মই ইয়াতে কাগজৰ টুকুৰা এটা কি কৰিম কোনোবা এটা আঙুলিত মই ৰাখি দিম ঠিক আছে কাগজৰ টুকুৰা এটা কোনোবা এটা আঙুলিত ৰাখি দিম তাৰপিছত মই তোমালোকক সুধিম যে কোনটো আঙুলিত সেই কাগজৰ টুকুৰাটো আছে তেতিয়া তোমালোকে ক'ব পাৰিবা জানো নোৱাৰা হয়নে চ' যেতিয়া তোমালোকে ঠিক আছে যেতিয়া তোমালোকে এই বটলটোৰ মাজেৰে কিবা এটা পেনটো যিহেতু দেখিলা মই কিবা এটা বুলি নকওঁ পেনটো যিহেতু দেখিলা চ' তাৰ কাৰণে মানে যিহেতু দেখিছা তোমালোকে হয় সকলোতো দেখিছা চ' সেইটোৱে হৈছে তোমালোকৰ কি স্বচ্ছ মাধ্যম মানে বুজি পালানে কি হয় স্বচ্ছ মাধ্যমটো যে যিবিলাক মাধ্যমৰ মাজেৰে পোহৰ পাৰ হৈ যায় তাকে আমি কি বুলি ক'ব পাৰোঁ স্বচ্ছ মাধ্যম বুলি ক'ব পাৰোঁ তুমি যে বস্তুটো দেখিলা দেখা পোৱাৰ মেইন ৰিজনটো কি দেখা পোৱাৰ মেইন ৰিজনটো হৈছে যে তাৰ মাজেৰে পোহৰ পাৰ হৈ আহিছে দেন তোমাৰ চকুত গৈ পৰিছে প্ৰতিফলিত হৈছে হয় তাৰ বাবে তুমি বস্তুটো দেখিলা দেন তোমালোকে কাগজৰ টুকুৰাটো যে কোনটো আঙুলি লৈছিলোঁ সেইটো নেদেখাৰ কাৰণটো কি যে যিবিলাক মাধ্যমৰ মাজেৰে পোহৰ পাৰ হৈ যাব নোৱাৰে সেইবিলাকক কি বুলি কোৱা হয় অস্বচ্ছ মাধ্যম এতিয়া মোৰ হাতৰ মাজেৰে পোহৰ পাৰ হৈ যাব পৰা নাই যাৰ বাবে তোমালোকে মোৰ কি দেখা নাই কোনটো আঙুলিত কাগজখন আছিলে সেইটো দেখা পোৱা নাই এতিয়া চোৱাচোন মই ইয়াতে তোমালোকৰ এটা গিলাচ লৈছোঁ তাত যদি মই কি কৰোঁ পেন এটা ৰাখি দিওঁ
ঠিক আছে পেন বা পেঞ্চিল বা কিবা এটা চামুচ এখনকৈ ৰাখি দিলোঁ মই ঠিক আছে চামুচ এখনকৈ ৰাখি দিছোঁ চামুচখন যেতিয়া ৰাখিম তোমালোকে কি কৰিবা অভিয়াছলি দেখা পাবা চামুচখন হয় সকলোৱে তাৰ নেক্সট এই ছবিটোত চোৱাচোন এই ছবিটো যেতিয়া চাব খুজিবা তেতিয়াহ'লে ইয়াত দেখা পাবা যে এই ল'ৰাজনে কি কৰি আছে পঢ়ি আছে আৰু মাইকী মানুহগৰাকীয়ে কি কৰি আছে ফোনত কথা পাতি আছে কিন্তু এই মাইকী মানুহগৰাকীয়ে ক'ব নোৱাৰে যে ল'ৰাজনে কি কৰি আছে বা এই ল'ৰাজনে ক'ব নোৱাৰে যে মাইকী মানুহজনে ফোনতে কথা পাতি আছে নে মানুহৰ লগতে কথা পাতি আছে বুজি পালা কাৰণ কিয় সিহঁতৰ মাজত এখন ৱাল আছে দেখিছানে সিহঁতৰ মাজত এখন ৱাল আছে সেই ৱালখনৰ বাবে সিহঁতে এটাই আনটোক কি কৰা নাই দেখা নাই বুজি পালা সো ইয়াৰে এই ৱালখন কি হ'ব ৱালখন হ'ব তোমালোকৰ অস্বচ্ছ মাধ্যম ইয়াতে পানীৰ গ্লাছটো কি হ'ব তোমালোকৰ স্বচ্ছ মাধ্যম বুজি পালা সো স্বচ্ছ মাধ্যম হ'বলৈ হ'লে তোমালোকৰ কি হ'ব লাগিব যিবিলাক মাধ্যমৰ মাজেৰে পোহৰ পাৰ হৈ যায় তাক আমি ক'ব পাৰোঁ স্বচ্ছ মাধ্যম বুলি আৰু যিবিলাক মাধ্যমৰ মাজেৰে পোহৰ পাৰ হৈ যাব নোৱাৰে তাক আমি কি বুলি ক'ব পাৰোঁ তাক আমি ক'ব পাৰোঁ অস্বচ্ছ মাধ্যম বুলি সো ক্লিয়াৰ হৈছে তেনেহ'লে এইখিনিলৈকে সকলোৰে বুজি পালা এতিয়া চোৱা আমি নেক্সট কথাটোলৈ আহোঁ সো আমি অথনিবা পঢ়ি আছোঁ কি পঢ়ি আছোঁ আমি অথনিৰ পৰা যে পোহৰ আহি পেলাই প্ৰতিফলিত হৈ পেলাই আমাৰ চকুত পৰে প্ৰতিফলিত হৈ পেলাই আমাৰ চকুত পৰে প্ৰতিফলন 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 এটা মেইন কথা হৈ গ'ল প্ৰতিফলন হয়নো কি ঠিক আছে প্ৰতিফলন হয়নো কি সেইটো কথা জানিবৰ কাৰণে তোমালোকে চোৱাচোন ইয়াত চোৱা তোমালোকৰ কাৰণে মই কি কৰিছোঁ এটা ভিডিঅ' লৈছোঁ সেই ভিডিঅ'টোত চোৱাচোন কি দেখা পাইছা পোহৰ কোনোবা এটা চ'ৰ্চৰ পৰা আহিছে ঠিক আছে ধৰি লোৱা সূৰ্যৰ পোহৰ আহি আছে আহি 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 এই পইণ্টটোৰ পৰা কি হ'ল পালে এইখন হৈ গ'ল এখন কি তোমালোকৰ মসৃণ মজিয়া ঠিক আছে এইখন হৈ গৈছে তোমালোকৰ এখন স্মুথ ছাৰ্ফেচ মসৃণ মজিয়া চ' পোহৰ যে আহিছে এই পোহৰ যে আহিছে আহি পেলাই ইয়াত কি কৰিছে খুন্দা খাই পেলাই সি কি কৰিছে তাৰ ডাইৰেকশ্যনো চেঞ্জ হৈ গৈছে তাৰ দিশটো সলনি হৈ পেলাই সি এনেকৈ ঘূৰি গৈছে দেখা পাইছানে প্ৰথম অৱস্থাত পোহৰ আহিলে তাৰ পৰা চ' আকৌ মই দেখাই দিছোঁ প্ৰথম অৱস্থাত পোহৰ আহিলে ক'ৰ পৰা প্ৰথম অৱস্থাত পোহৰ আহিলে তাৰ পৰা সূৰ্যৰ পৰা আহি পেলাই পোহৰ আহি পেলাই ইয়াত পালেহি ইয়াৰ পৰা সি কি কৰিলে তাৰ জেগাটো এনেকৈ চেঞ্জ হৈ গ'ল দেখিছেনে তাৰ যিটো পোহৰ আহিছিলে যেনেকৈ আহিছিলে সেই তাৰ ডাইৰেকশ্যনটো কি হৈ গ'ল চেঞ্জ হৈ গ'ল বুজি পালা এইটোৱে যিটো আমাৰ পৰিঘটনা এই যিটো পৰিঘটনা সেই পৰিঘটনাটোক আমি কি বুলি ক'ব পাৰোঁ পোহৰৰ প্ৰতিফলন বুলি ক'ব পাৰোঁ বুজি পালা এই যিটো পৰিঘটনা হ'ব সেই পৰিঘটনাটোক আমি কি বুলি ক'ব পাৰোঁ পোহৰৰ প্ৰতিফলন বুলি ক'ব পাৰোঁ এতিয়া চোৱাচোন এই যিডাল ৰশ্মি সূৰ্যৰ পৰা আহি আছে এই যিডাল ৰশ্মি তাক কোৱা হয় তোমালোকৰ আপতিত ৰশ্মি বা ইনচিডেণ্ট ৰে ঠিক আছে খুন্দা খোৱাৰ পিছত যিটো ৰশ্মি ওলাই গৈছে দেখিছানে এই ৰশ্মিডাল যে ওলাই গৈছে তাক কোৱা হয় প্ৰতিফলিত ৰশ্মি বা তোমালোকক কোৱা হয় ৰিফ্লেক্টেড ৰে আৰু এই আপতিত ৰশ্মি আৰু প্ৰতিফলিত ৰশ্মিৰ মাজত এডাল তোমালোকৰ কি হয় কাল্পনিক আৰু এডাল অক্ষ থাকে ঠিক আছে কাল্পনিক এডাল অক্ষ বা কাল্পনিক এডাল ৰেখা থাকে যাক আমি কি বুলি ক'ব পাৰোঁ অভিলম্ব বুলি ক'ব পাৰোঁ ঠিক আছে এইডালক আমি কি বুলি ক'ব পাৰোঁ অভিলম্ব বুলি ক'ব পাৰোঁ আৰু সেই অভিলম্বডাল ভালকৈ মন কৰা সেই যিডাল অভিলম্ব আছে সেই অভিলম্বডালৰ লগত এই যিটো আমাৰ আপতিত ৰশ্মি আছে দেখা পাইছানে এবাৰ চোৱা অভিলম্ব আৰু আমাৰ কি আছে এই আপতিত ৰশ্মি এই অভিলম্ব আৰু এই আপতিত ৰশ্মি এই দুটাৰ মাজত এটা কোণ বনিছে দেখা পাইছানে এইটো এটা কোণ বনি আছে দেখিছা এই কোণটোক তোমালোকৰ কি বুলি কয় গম পাইছানে সেই কোণটোক তোমালোকৰ কয় এংগল অফ ইনচিডেণ্ট বা আপতন কোণ যাক আমি কিহেৰে লিখোঁ আইৰে লিখোঁ ঠিক আছে যাক আমি কিহেৰে লিখোঁ আইৰে লিখোঁ চ' মনত থাকিবনে চ' নৰ্মেলডাল আৰু আমাৰ ইয়াক ইংৰাজীত নৰ্মেল বুলি কওঁ অসমীয়াত আমি কি বুলি ক'ম অভিলম্ব বুলি ক'ম অভিলম্বডাল আৰু আমাৰ এই যিটো আপতিত ৰশ্মি আছে দেখিছা এই আপতিত ৰশ্মি আৰু এই অভিলম্বৰডালৰ মাজত যিটো আমাৰ কোণ বনি আছে সেই কোণটোক আমি কি বুলি কওঁ আপতন কোণ বুলি কওঁ যাক আমি কিহেৰে লিখোঁ আইৰে লিখোঁ সেম তেনেকৈ আমাৰ এই অভিলম্বডাল আৰু আমাৰ এই প্ৰতিফলিত ৰশ্মিডাল দেখিছানে প্ৰতিফলিত ৰশ্মিডাল তাৰ মাজতো এটা এংগল বনি আছে দেখিছা সেই এংগলটোক আমি কি বুলি কওঁ প্ৰতিফলন কোণ বা তাক আমি কি বুলি কওঁ এংগল অফ ৰিফ্লেকশ্যন বুলি কওঁ ইংৰাজীত যদি ক'বলৈ যাওঁ তেনেহ'লে কি বুলি ক'ম এংগল অফ ৰিফ্লেকশ্যন অসমীয়াত ক'বলৈ গ'লে কি ক'ম প্ৰতিফলন কোণ যাক আমি কিহেৰে লিখোঁ যাক আমি আৰেৰে লিখোঁ বুজি পালা নিশ্চয় ক্লিয়াৰ হ'ল তেনেহ'লে এই পইণ্টটো সকলোৰে চ' আকৌ এবাৰ মই কৈ দিছোঁ শুনা আপতন কোণ প্ৰতিফলন কোণটো কি হয় চ' পোহৰ যেতিয়া কোনো চ'ৰ্চৰ পৰা আহি পেলাই এটা স্মুথ ছাৰ্ফেচত পৰি পেলাই পোহৰ ৰশ্মিটো কি হ'ব ইয়াৰ পৰা আকৌ এনেদৰে ঘূৰি যাব দেখিছানে এনেদৰে ঘূৰি গৈছে দেখিছা চ' সি তাৰ ডাইৰেকশ্যনটো কি হৈ গ'ল চেঞ্জ হৈ গ'ল চ' এই যিটো পৰিঘটনা হয় সেই পৰিঘটনাটোকে আমি কি বুলি কওঁ প্ৰতিফলন বুলি কওঁ এইডাল দেখিছানে এইডালক কোৱা হয় অভিলম্ব আৰু আমাৰ আপতিত ৰশ্মিৰ মাজত এটা এংগল বনিছে তাক কোৱা হয় এংগল অফ ইনচিডেণ্ট বা আমাৰ আপতিত কোণ আৰু এই যিটো বা আপতন কোণ যাক আমি আইৰে বুজাওঁ এই আমাৰ কি আছে অভিলম্ব আৰু প্ৰতিফলিত ৰশ্মিৰ মাজত এটা কোণ বনিব সেই কোণটোক আমি কি বুলি ক'ম প্ৰতিফলন কোণ বুলি ক'ম আৰু সেই প্ৰতিফলন কোণটোৱে তোমালোকৰ কি হয় এংগল অফ ৰিফ্লেকশ্যন বা যাক আমি কিহেৰে বুজাওঁ আৰেৰে বুজাওঁ
ঠিক আছে সো নিশ্চয় চাগে তোমালোকে এই পইণ্টটো বুজি পালা হয় তে এই পইণ্টটো যদি বুজি পাইছা তেনেহলে তোমালোকৰ কাৰণে ইয়াৰ যেটো ডেফিনেশ্যন হ'ব ঠিক আছে ইয়াৰ যেটো ডেফিনেশ্যন হ'ব সেই ডেফিনেশ্যনটো কেনেকুৱা ধৰণৰ হ'ব মই তোমালোকক কৈ দিছো